কেন্দ্ৰীয় চৰকাৰৰ PM বিশ্বকৰ্মা আঁচনিখনত যদি আপোনালোকে এপ্লাই কৰে তেতিয়াহ'লে আপোনালোকে প্ৰতিদিনে 500 টকাকৈ লাভ কৰিব। নমস্কাৰ, নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। PM বিশ্বকৰ্মা আঁচনিখন আপোনালোকে গম পাইছে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা লৈ অহা হৈছে আৰু এই আঁচনিখন দিন হ'ল অনা। আপোনালোকৰ 1 ফেব্ৰুৱাৰী 2023 তাৰিখ সন্ধ্যাখনি লৈ অনা হৈছিল, কিন্তু লাহে লাহে এই আঁচনিখনৰ পপুলাৰিটি বাঢ়িবলৈ ধৰিছে। আগতে ইমান জনপ্ৰিয়তা হোৱা নাছিল, এতিয়া লাহে লাহে জনপ্ৰিয় হ'বলৈ ধৰিছে। সেইবাবে ভাবিছোঁ মই আপোনালোকক পুনৰবাৰ, আগতে যিহেতু মই দিয়া আছে PM বিশ্বকৰ্মা আঁচনিখনৰ ওপৰত গোটেই বেনিফিটৰ পৰা ধৰি কেনেধৰণে এপ্লাই কৰিব পাৰিব গোটেই প্ৰচেছ দিয়া আছে, কিন্তু পুৰণা হৈ গ'ল, সেই ভিডিঅ'সমূহ নাপাব পাৰে আপোনালোকে। সেইবাবে মই আকৌ নতুনকৈ এটা আপোনালোকৰ বাবে লৈ আহিছোঁ ভিডিঅ'। আপোনালোকে ভিডিঅ'টো সেইকলে চাই লওক। আজি PM বিশ্বকৰ্মা আঁচনিখনত আপোনালোকে কেনেধৰণে এপ্লাই কৰিব পাৰিব, আপোনালোকৰ বেনিফিট কি হ'ব, এই আঁচনিখনত আপোনালোকে এপ্লাই কৰিলে আপোনালোকৰ বেনিফিটটো কি হ'ব আৰু কোনখিনি লোকে এপ্লাই কৰিব পাৰিব, আপোনালোকে গোটেই প্ৰচেছটো আপোনালোকে এই ভিডিঅ'টোৰ মাধ্যমেৰে জানিব পাৰিব। কিমানকৈ টকা লাভ কৰিব, আপোনালোকে 500 টকাকৈ প্ৰতিদিনে লাভ কৰিব আৰু কেনেধৰণে লাভ কৰিব, কোনখিনিহে লাভ কৰিব, এপ্লাই কেনেধৰণে কৰিব পাৰিব, কোনখিনি এপ্লাই কৰিব পাৰিব, গোটেইখিনি কথা আপোনালোকৰ বাবে লৈ আহিছোঁ এই ভিডিঅ'টো। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। যদি ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব। ইয়াত ওলাই আছে, আপোনালোকে দেখা পাইছে PM বিশ্বকৰ্মা আঁচনিখনৰ ৱেবছাইটত মই আছোঁ। আৰু ইয়াত যেতিয়া আপোনালোকে স্কিম বেনিফিটত গুচি যাব, স্কিম বেনিফিটত মই গুচি গ'লোঁ। স্কিম বেনিফিটত গুচি গ'লে আপোনালোকে গোটেইখিনি ইয়াত আপোনালোকে চাব পাৰিব। আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, ঠিক আছে। আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আপোনালোকে এটা কাৰ্ড বনি যাব আৰু আপোনালোকে যেতিয়া আপোনালোকৰ ভেৰিফিকেশ্যন হ'ব, স্কিল ভেৰিফিকেশ্যন হ'ব, আপোনালোকৰ গোটেইখিনি আপোনালোকে চাই থাকিব পাৰিব। ভেৰিফিকেশ্যন হোৱাৰ পিছত আপোনালোকক আপোনাৰ যিটো মোবাইল নাম্বাৰ দিব, তাতে আপোনালোকে মেছেজ যোগে আপোনালোকক বা ফোন কৰি আপোনালোকক মাতিব। তেওঁলোকে ট্ৰেইনিং দিব 15 দিনৰ। আপোনালোকে তাতকৈ বেছিকৈও ট্ৰেইনিং ল'ব পাৰে, এইটো আপোনালোকৰ ওপৰত ডিপেণ্ড কৰিব। আৰু ট্ৰেইনিঙৰ বাবে আপোনালোকক প্ৰতিদিনে আপোনালোকে যিমান দিন ট্ৰেইনিং ল'ব তাৰ প্ৰতিদিনে আপোনালোকক 500 টকাকৈ প্ৰদান কৰিব। আৰু আপোনালোকক 500 টকাটো প্ৰদান কৰাৰ উপৰিও আপোনালোকক 15,000 টকা প্ৰদান কৰা হ'ব। 15,000 টকা প্ৰদান কৰাৰ উপৰিও আৰু আপোনালোকক যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে আপোনালোকৰ এণ্টাৰপ্ৰাইজখন ডেভেলপমেণ্ট কৰিবৰ বাবে আপোনালোকক 1 লাখ টকা ফাৰ্ষ্ট টাইম আপোনালোকে লোন পাব। আৰু 1 লাখটো যেতিয়া আপোনালোকৰ কমপ্লিট হ'ব, চৰকাৰক ঘূৰাই দিয়া, তাৰপিছত আপোনালোকক 2 লাখ টকা তেওঁলোকে প্ৰদান কৰিব। কিন্তু আপোনালোকক যিটো 500 টকাকৈ দিব, 15,000 টকা দিব, সেইটো আপোনালোকে কিন্তু চৰকাৰক ঘূৰাই দিব নালাগে, সেইটো আপোনালোকক প্ৰদান কৰিব। আপোনালোকে প্ৰতিদিনে ট্ৰেইনিং কৰাৰ বাবদ 500 টকাকৈ লাভ কৰিব, ঠিক আছে। এটা ভাল স্কিম, আপোনালোকে এতিয়াই এপ্লাই কৰক যদি যিসকলে এতিয়ালৈকে এপ্লাই কৰা নাই। আৰু এপ্লাই কৰাৰ লগে লগে আপোনালোকৰ 5 দিন 7 দিনৰ ভিতৰতে আপোনালোকৰ প্ৰচেছখিনি কমপ্লিট হৈ যাব। আপোনালোকৰ মোবাইললৈ মেছেজ আহিব বা আপোনালোকৰ মোবাইল নাম্বাৰ ফোন কৰি তেওঁলোকৰ ফালৰ পৰা জনাব য'ত চেণ্টাৰ আছে, সেই চেণ্টাৰসমূহত গৈ আপোনালোকে ট্ৰেইনিংটো ল'ব লাগিব। আৰু ট্ৰেইনিঙৰ বাবে আপোনালোকৰ যাতে আপোনালোকৰ কোনো লোকচান নহয়, সেইবাবে তেওঁলোকে প্ৰতিদিনে 500 টকাকৈ দিয়া কথাও সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা এই স্কিমখন লৈ অহা হৈছে, ঠিক আছে। আপোনালোকে এতিয়া চাই লওক কোনখিনি লোকে ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব, ঠিক আছে। আপোনালোকে ইয়াৰ বাবে এপ্লাই কৰিবলৈ হ'লে ক্ৰাইটেৰিয়াসমূহ কি আপোনালোকে চাই লওক। ইয়াতে আপোনালোকৰ মিনিমাম এজটো হ'ব লাগিব 18 বছৰ, ঠিক আছে। আপোনালোকে 18 বছৰ হ'লেহে ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব। ইয়াতে আপোনালোকৰ কোনো ধৰণৰ গভৰ্ণমেণ্ট চাকৰি, আপোনাৰ ঘৰত গভৰ্ণমেণ্ট চাকৰি থাকিব নোৱাৰিব। গভৰ্ণমেণ্ট চাকৰি থাকিলে কিন্তু আপোনালোকে ইয়াৰ বাবে এপ্লাই কৰিব নোৱাৰে, ঠিক আছে। ইয়াত আপোনালোকে ধুনীয়াকৈ গোটেইখিনি দিয়া আছে, আপোনালোকে গোটেইখিনি চাই ল'ব পাৰে। মই ধুনীয়াকৈ আপোনালোকক দেখাই আছোঁ, ঠিক আছে। আপোনালোকে এলিজিবল ক্ৰাইটেৰিয়াসমূহ গম পালে। এতিয়া আপোনালোকে কোনখিনি এপ্লাই কৰিব পাৰিব, এই স্কিমৰ বাবে এপ্লাই কৰিবলৈ হ'লে আপোনালোকে কোনখিনি এপ্লাই কৰিব পাৰিব। সকলোৱে এপ্লাই কৰিব নোৱাৰে, ঠিক আছে। যাৰ সৰু তেওঁলোকৰ এটা ব্যৱসায় আছে সৰু, ঠিক আছে। যিসকলে নেকি মাটিৰ বাচন বৰ্তন তৈয়াৰ কৰে, তেওঁলোকে যিখিনিয়ে তেওঁলোকৰ ধাতুজাতীয় বাচন বৰ্তন তৈয়াৰ কৰে, যিখিনি এপ্লাই কৰিব পাৰিব। ইয়াত যিখিনি ধুবি আছে, ধুবিসকলে এপ্লাই কৰিব পাৰিব। আৰু ইয়াত বহুত আছে, আপোনালোকে চাই ল'ব পাৰে। যিসকল মাছ ধৰা লোক আছে, মাছ ধৰাৰ জাল প্ৰস্তুত কৰা লোক আছে, বহুত আছে। তেওঁলোকে যিসকলে টলাৰ নিৰ্মাণ কৰে, এনেধৰণৰ বহুত আছে। আপোনালোকে গোটেইখিনি আপোনালোকক মই দেখাই আছোঁ। ইয়াত গোটেইখিনি শ্ব' কৰি আছে, উড বেচেছ দেখা পাইছে আপোনালোকে। গোটেইখিনি আপোনালোকে চাই ল'ব পাৰে। যিসকলে নাও বনায়, যিসকল ৰাজমিস্ত্ৰী পৰে, ৰাজমিস্ত্ৰীসকলে এপ্লাই কৰিব পাৰিব। আৰু যিসকলে কি সোণৰ যিখিনি গহনা পাতি, যিখিনি বা চিলভাৰ যিখিনি গহনা পাতি প্ৰস্তুত কৰে, যাৰ জুৱেলাৰী আছে, তেওঁলোকে ইয়াৰ বাবে এপ্লাই
এপ্লাই কৰিব পাৰিব আপোনালোকে বহুত ইয়াৰ বাবে এপ্লাই কৰিব পাৰে বহুতে ইয়াত এপ্লাই কৰিব পাৰে আপোনালোকে গুটেইখিনি চাই ল'ব ইয়াত আদাৰ্ছত বহুত আছে গুটেইখিনি আপোনালোকে চাব পাৰে যিসকল নাপিত আছে দাইচলিকতা সেইসকলে ইয়াৰ বাবে এপ্লাই কৰিব পাৰে যিসকলে জোতাৰ চেণ্ডেল বনায় তেওঁলোকে এপ্লাই কৰিব পাৰে যিসকলে তলা চাবি প্ৰস্তুত কৰে তেওঁলোকে ইয়াৰ বাবে এপ্লাই কৰিব পাৰে এনেধৰণে বহুতে এপ্লাই কৰিব পাৰে এনেকুৱা ধৰণৰ ব্যৱসায়ীসকলক ইয়াৰ বাবে যোগ্য বুলি ধৰা হৈছে বা তেওঁলোকে এপ্লাই কৰিব পাৰিব ইয়াত ঠিক আছে আৰু আপোনাৰ যদি এনেকুৱা ধৰণৰ দোকান আছে আপোনালোকে তেতিয়াহ'লে এপ্লাই কৰক আজি আৰু এপ্লাই কৰাৰ বাবদ আপোনালোকক যেহেতু ট্ৰেইনিং দিয়া হ'ব ট্ৰেইনিং কৰাৰ লগে লগে আপোনালোকক প্ৰতিদিনে 500 টকাকৈ চৰকাৰ ফালৰ পৰা প্ৰদান কৰিব আৰু আপোনালোকে ইয়াত বহুতখিনি আছে মই গোটেইখিনিতো কোৱাই নাইকিয়া ইয়াতে আপোনালোকে গোটেইখিনি চালে গম পাব আপোনালোকে ডল এণ্ড টয় মেকাৰ যিসকলে মানে আপোনালোকৰ পুতলা নিৰ্মাণ কৰে তেওঁলোকেও ইয়াৰ বাবে এপ্লাই কৰিব পাৰে বাস্কেট মেট যিসকলে তৈয়াৰ কৰে তেওঁলোকেও ইয়াৰ বাবে এপ্লাই কৰিব পাৰে ঠিক আছে গোটেইখিনি আপোনালোকে চাই ল'ব স্কিমখনৰ কেনেধৰণে এপ্লাই কৰিব পাৰিব সেই প্ৰচেছটো দেখা যাব হাউ টু ৰেজিষ্ট্ৰেশ্যন ঠিক আছে ফাৰ্ষ্টতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব এৰছক ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ হ'লে আপোনালোকে ষ্টেপ 1ত দেখা পাইছে মোবাইল এণ্ড আধাৰ নাম্বাৰ ভেৰিফিকেশ্যন কৰিব লাগিব ষ্টেপ 2ত আপোনালোকে দেখা পাইছে ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন পাব ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন আপোনালোকে ফিল আপ কৰিব লাগিব ষ্টেপ 3ত আপোনালোকে PM বিশ্বকৰ্মাৰ যিখন চাৰ্টিফিকেট আছে সেই চাৰ্টিফিকেটখন আপোনালোকে পাব আৰু লগতে ষ্টেপ 4ত আপোনালোকে এপ্লাই দি স্কিম কম্পোনেণ্ট ঠিক আছে আপোনালোকে এই এপ্লাই ফৰ স্কিম কম্পোনেণ্ট আপোনালোকে ষ্টাৰ্ট এপ্লাইং ফৰ ডিফাৰেণ্ট কম্পোনেণ্ট চাৰিটা ষ্টেপত আপোনালোকৰ কমপ্লিট হৈ যাব ঠিক আছে আপোনালোকে এখন অনলাইন যোগে এপ্লাই কৰিব পাৰিব অনলাইনৰ প্ৰচেছটো লাগে যদি মোক কমেন্ট কৰিব নেক্সট ভিডিঅ'ত মই কেনেধৰণে অনলাইন কৰিব লাগে দেখাই দিম এই স্কিমখন বহুতে গম পোৱা নাছিল লাহে লাহে এতিয়া গম পাব ধৰিছে আপোনালোকে সকলোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে সকলোখিনি ইয়াৰ বাবে এপ্লাই কৰিব পাৰে আৰু সকলোকে শিকাব কামখিনি হা আপোনালোকে যদি এতিয়ালৈকে এইখিনি কৰিম বুলি ভাবিও আছে তেও এপ্লাই কৰিব পাৰে আপোনালোকে গোটেই কামখিনি আপোনালোকক শিকাব ট্ৰেইনিং দিয়া হ'ব আপোনালোকে যিটো বিষয়ত ইন্টাৰেষ্টেড আপোনালোকে যিটো ওপৰত আপোনালোকে এপ্লাই কৰিব তাতো এপ্লাই কৰোঁতে ওলাই যাব আপোনালোকে কোনটো আপোনালোকে বিজনেছৰ বাবে এপ্লাই কৰিব বিচাৰিছে যেতিয়া আপোনালোকে এপ্লাই কৰিব সেই বিজনেছটোৰ ওপৰত আপোনালোকক ট্ৰেইনিং দিব আৰু ট্ৰেইনিং দিওঁতে আপোনালোকক পইচা দিব 500 টকাকৈ পইচা দিব আৰু 15000 টকা আপোনালোকক দিয়া হ'ব আৰু তাৰ ট্ৰেইনিং শিকি হোৱা পাছত আপোনালোকে সেই কামটো ষ্টাৰ্ট কৰিব বাবে চৰকাৰ ফালৰ পৰা 1 লাখ টকা প্ৰথমতে লোন প্ৰদান কৰিব আৰু 1 লাখ টকাটো ধাৰ মৰাৰ পাছত আপোনালোকক আকৌ 2 লাখ টকা লোন প্ৰদান কৰিব ইয়াত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে লগইন অপচনত যাব লাগিব লগইন অপচনত গৈ পেলাই আপোনালোকে ভেৰিফিকেশ্যন লগইন আপোনালোকে নতুবা আপোনালোকে লেন্ডিং ইনষ্টিটিউট DPA লগইন CSC লগইন এডমিন লগইন এইখিনিত গৈ পেলাই আপোনালোকে এপ্লাই কৰিব পাৰে ঠিক আছে আপোনালোকে কাম এটা কৰিব আপোনাৰ মোবাইলৰ পৰা নকৰিব আপোনালোকে CSC লগইনত যাব অৰ্থাৎ আপোনালোকে CSC এটা চেণ্টাৰত যাব যদি আপুনি মোবাইল আপোনাৰ ঘৰতে ৰাখি থৈছে CSC ID আছে আপোনাৰ এটা আপুনি নিজে কৰিব পাৰে যদি আপোনাৰ CSC ID নাই তেতিয়াহ'লে আপোনালোকে CSC চেণ্টাৰ এটাত যাব গৈ আপোনালোকে এপ্লাইটো কৰি দিব ঠিক আছে আপোনালোকে CSC চেণ্টাৰত গৈ পেলাই এপ্লাই কৰিলে আপোনালোকৰ বাবে সুবিধা হ'ব আপোনালোকে যাওক আৰু CSC চেণ্টাৰত গৈ পেলাই PM বিশ্বকৰ্মা আঁচনিখনত আজিয়ে এপ্লাই কৰক এপ্লাই কৰা আপোনালোকৰ কম দিনৰ ভিতৰতে আপোনাৰ মোবাইললে মেছেজ আহিব বা আপোনাক ফোন যোগে জনাব যে আমুক চেণ্টাৰত আপোনালোক যাব লাগে আৰু তাত গৈ পেলাই আপোনালোকে ট্ৰেইনিং ল'ব লাগে আৰু ট্ৰেইনিঙৰ বাবদ আপোনালোকক পইচা প্ৰদান কৰা হ'ব আৰু আপোনালোকে ইয়াতে সব কন্টেক্ট আসত যাব পাৰে কন্টেক্ট ইয়াত দিয়া আছে আপোনালোকে চাব পাৰে কন্টেক্ট আস বুলি যেন আছে তাত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এনেধৰণৰ আহিব এটা আপুনি ষ্টেটত ক্লিক কৰিব ষ্টেটত ক্লিক কৰাৰ লগে লগে এনে গুটি ষ্টেটসমূহ ওলাই যাব নিজৰ ষ্টেটখন চাব আসাম মই ইয়াত ক্লিক কৰি দিছোঁ অসমৰ ক'ত আছে এই ব্ৰাঞ্চটো আপোনালোকে গুটিখিনি চাব পাৰিব আপোনালোকৰ নিজৰ জায়গাত আহি ট্ৰেইনিংসমূহ দিব আপোনালোকে তাত যাব নালাগে কিন্তু আপোনালোকে কন্টেক্ট কৰিব যদি বিচাৰে আপুনি যদি আৰু অধিক তথ্য যদি জানি ল'ব বিচাৰে বা সুধিব বিচাৰে তেতিয়া অসমৰ ক'ত সুধিব পাৰিব বা অসমৰ এইটো নাম্বাৰ দেখা পাইছে ইয়াত কন্টেক্ট নং বুলি আছে এই কন্টেক্ট নাম্বাৰটোত আপোনালোকে ফোন কৰি সুধিব পাৰে আৰু ইমেইল কৰি পেলাই এইটো ইমেইল আইডিত আপোনালোকে ইমেইল কৰিব লাগিব আপোনালোকে এই নাম্বাৰটোত ফোন কৰি পেলাই আৰু অধিক তথ্য জানি ল'ব পাৰিব ইয়াৰ ওপৰত আপোনালোকে যদি কিবা জানিব বিচাৰে ঠিক আছে যদি আপোনালোকে এপ্লাই কৰাৰ পিছত আপোনালোকৰ কোনো ধৰণৰ খবৰ কৰা নাই তেতিয়াহ'লে আপোনালোকে এই নাম্বাৰটোত কন্টেক্ট কৰিব এনেধৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব এপ্লাই কৰিবৰ বাবে আপোনালোকে CSC চেণ্টাৰত যাওক ঠিক আছে CSC চেণ্টাৰত গৈ পেলাই আপোনালোকে এপ্লাই কৰক ঘৰত আপোনালোকে এপ্লাই কৰিব নোৱাৰিব আজি ভিডিঅ'টো ইমানে আছিল আপোনালোকক এইখিনি দেখাই দিলোঁ আৰু যদি কিবা জানিব লগা থাকে কমেন্ট কৰিব আপোনালোকে কমেন্টৰ ৰিপ্লাই জৰিয়তে হওক বা আপোনাৰ নেক্সট ভিডিঅ'ৰ জৰিয়তে হওক মই আপোনালোকক গোটেইখিনি জনাই দিম আজি আপোনালোকে এটা গম পাইছে চাগে অলপ PM বিশ্বকৰ্মা আঁচনিখনৰ ওপৰত মই আগতেও আপোনালোকৰ বাবে ভিডিঅ' দি থোৱা আছিল PM বিশ্বকৰ্মা আঁচনিখন কিন্তু তেতিয়া মানুহখিনি গুৰুত্ব দিয়া নাছিল বা তেতিয়া মানুহখিনিয়ে ভালদৰে গম পোৱা নাছিল সেইবাবে আকৌ মই এতিয়া আপোনালোকক
আপোনালোকৰ বাবে PM বিশ্বকৰ্মা আঁচনিখনৰ ওপৰত ভিডিঅ' লৈ আহিলোঁ কাৰণ এতিয়া লাহে লাহে জনপ্ৰিয় হ'ব ধৰিছে PM বিশ্বকৰ্মা আঁচনিখন যিসকলে নেকি তাঁত বয় যিসকলে মাটি শিল্পী নিৰ্মাণ কৰে যিসকলে জোতা নিৰ্মাণ কৰে পলিচ কৰে বিভিন্ন ধৰণৰ ইয়াত অন্তৰ্ভুক্ত হৈ আছে আপোনালোকে এপ্লাই কৰিব পাৰে যিখিনি ৰাজমিস্ত্ৰী আছে তেওঁলোকেও এপ্লাই কৰিব পাৰিব তেওঁলোকেও লাভ কৰিব গোটেইখিনি ইয়াত আপোনালোকে আহিলে চিম্বলসমূহ দেখাই আছে দেখা পাইছে এনেধৰণে ওলাই যায় আৰু ইয়াতে কিমানে এপ্লাই কৰিছে এতিয়ালৈকে চাওক ইয়াতে এপ্লিকেশ্যন সাবমিট এতিয়ালৈকে এইখিনি ইয়াত ওলাই আছে আপোনালোকে ইমানে সাবমিট কৰিছে ওৱান ষ্টেপ ভেৰিফিকেশ্যন মই যেন কৈছিলোঁ 3-4টা ষ্টেপ ভেৰিফিকেশ্যন হ'ব লাগিব বুলি এপ্লাই কৰাৰ পিছত এই প্ৰথম ষ্টেপটো ইমানখিনি ভেৰিফিকেশ্যন হৈছে ছেকেণ্ড ষ্টেপটো ইমানখিনি মানে ছেকেণ্ড ষ্টেপটো ইমানখিনি ভেৰিফিকেশ্যন হৈছে আৰু থাৰ্ড ষ্টেপটো ইমানখিনি দেখা পাইছে এটো আপোনালোকে থাৰ্ড ষ্টেপ ভেৰিফিকেশ্যনৰ আছে 25261টা ইয়াত 23318টা যিটো একেবাৰে কমপ্লিট ভেৰিফিকেশ্যন আছে ঠিক আছে এনেধৰণে আপোনালোকে কৰিব পাৰিব আপোনালোকৰ চাৰ্টিফিকেটখন অহাৰ লগে লগে আপোনালোকৰ মেছেজ আহিব আপোনালোকে চাৰ্টিফিকেটখন লৈ পেলাই মানে আপোনালোকে ট্ৰেইনিঙত যাব লাগিব ঠিক আছে আজি ভিডিঅ'টো ইমান আছিলে আপোনাক এইখিনি জনাই দিলোঁ আৰু সকলোকে ভিডিঅ' শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে কথাখিনি জানি ল'ব পাৰে আৰু যদি আমাৰ চেনেললৈ প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব